আৰু সেই কাৰণে আপোনালোকৰ আজি বতৰে আপোনালোকক সংগ দিছে নে কি কয় এইফালে ডেকাবিলাকৰ চাওঁ চিঞৰ এটা চাওঁ বৰিয়া গোটেই ফিল্ডখন পানী হৈ গৈছে যদিও এইফালে আমাৰ অলপ ভাল স্পেচ আছে আপোনালোকে বহিব পাৰিব এইফালে খালি আছে তো সকলোলে মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ বহাগৰ উল্লগ জনাইছোঁ আৰু উদযাপন সমিতিৰ সমূহ কৰ্মকৰ্তাক মোৰ জীয়া ভৰা অভিনন্দন জনাইছোঁ আৰু লক্ষীপুৰ আগতে শুনিছিলোঁ এইফালে ৰাস্তাটো গোৱালপাৰা হৈ আহিলে ৰাস্তাটো চাওঁ এইটো ক'লে যায় বোলে লক্ষীপুৰ যায় আজি ফাৰ্ষ্ট টাইম লক্ষীপুৰ আহিলোঁ আৰু লক্ষীপুৰলৈ ফাৰ্ষ্ট টাইম আমন্ত্ৰণ কৰা মানুহজনেই হৈছে প্ৰকাশ কাশ্যপ প্ৰকাশ দাৰ কাৰণে এটা জোৰকৈ হাত কৰিব লাগে আৰু দাদাক এবাৰ মঞ্চলৈ মাতিছোঁ মই এবাৰ বিহু পাতিছো বুলি ক'লে মোক ক'লে যে আপোনাৰ 20 তাৰিখে ক'ত থাকিব মই কৈছোঁ যে 18 তাৰিখে 19 তাৰিখেতো মই ধুবুৰীত থাকিম 20 তাৰিখে আপুনি লক্ষীপুৰত গান গাব লাগিব মোক কৈছে মই বোলো ঠিক আছে হৈ যাব সেই টেলিফোনতে যি কথা পাতিলোঁ আৰু তাৰপিছত লগো হোৱা নাই আজি আপোনালোকৰ এই লক্ষীপুৰত আহি লগ হ'লোহি গতিকে দাদাৰ কাৰণে এটা জোৰকৈ হাত চাপি ৰাখিব লাগে অলপ জোৰদাৰ হ'ব লাগে যাৰ কাৰণে মই আপোনালোকক পালোঁ লগ পোৱাৰ এটা সুযোগ পালোঁ তো সদায় দাদা একদম চিৰস্মৰণীয় হৈ থাকক ইমান ধুনীয়া এভাৰগ্ৰীণ চিৰসেউজ হৈ থাকক এই দিনটো আজি দিনটো গতিকে সকলো ৰাইজৰ মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ আৰু অনুষ্ঠানটোৰ কাৰণে এই বিহুখন যে ইমান বছৰ হ'ল 44 ইয়াৰ্ছ গতিকে 44 বছৰ এখন বিহু কণ্টিনিউ কৰাটো বৰ ডাঙৰ কাম গতিকে এই বিহুখনৰ উদ্যোক্তাসকলৰ কাৰণে এটা জোৰকৈ হাত চাপিব লাগে ধন্যবাদ দাদা ধন্যবাদ জনাইছোঁ আৰু এই এটা লাইট বন্ধ কৰিব লাগিব নহ'লে ইয়াত গান গাব পৰা নহ'ব ইমান ভোক ওলাইছে চকুত সোমাই গৈছে চব কিবা এটা ব্যৱস্থা কৰিব লাগে লাইটটো ইফালে আহিলেও কৰবাত এটা চাইড কিবা কৰিব লাগে নহ'লে বহুত ইয়াত গোটেই লাখ লাখ ভোক ওলাইছে তো যিমান পাৰোঁ আমি এটা ধুনীয়া গানৰ মাজলৈ যাওঁ আৰু প্ৰথমবাৰ লক্ষীপুৰলৈ আহিলোঁ আৰু এটা ধুনীয়া গানেৰে আজি অনুষ্ঠান আৰম্ভ কৰিম আৰু সকলোৰে এটা প্ৰিয় গীত আপোনালোকৰ খুব ভাল লগা এটা গীতেৰে